নমস্কাৰ মোৰ চেনেল মাজনিছ কিচেনলৈ আপোনালোকক আদৰণি জনাইছো আজি আমি বনাম ডিম ভাপা আফুগুটি আৰু আফুগুটি কৰিলো এই ভিডিও আৰু ৰেচিপি আপোনালোকৰ যদি ভাল লাগিছে তেতিয়া আজি ভিডিও আৰু ৰেচিপিটো যদি ভাল লাগিছে তেতিয়া হলে লাইক কৰিব আৰু কমেন্ট কৰিব আজি ৰেচিপিটো আৰু ভিডিওটো যদি আপোনালোকৰ ভাল লাগিছে মোক লাইক কৰি নমস্কাৰ মোৰ চেনেল মাজনিছ কিচেনলৈ আপোনালোকক আদৰণি জনাইছো আমি মলাস এইখিনি ৰেডি মই দৌৰিছো তো এইফালে যা এই ভিডিও আৰু ৰেচিপি যদি সদায়